নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল এছ চি ছাত্ৰ ছাত্ৰীসকলৰ স্কলাৰশ্বিপ সম্পৰ্কীয় এটি বিশেষ খবৰ আহিছে ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম বিশেষকৈ প্ৰি মেট্ৰিক আৰু প'ষ্ট মেট্ৰিক স্কলাৰশ্বিপ সম্পৰ্কীয় এই ভিডিঅ'টো আপোনালোকৰ কাৰণে যথেষ্ট জৰুৰী অৰ্থাৎ আমাৰ বিদ্যালয়ৰ এছ চি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ভিডিঅ'টো বহুতে জৰুৰী গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু আপোনালোকৰ বিদ্যালয়ত যদি এছ চি ছাত্ৰ ছাত্ৰী আছে তেতিয়াহ'লে আপোনালোকে সেই ছাত্ৰ ছাত্ৰীসকলৰ এই স্কলাৰশ্বিপৰ ফৰ্মখিনি ফিল আপ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব আহকচোন তাৰ কাৰণে আপোনালোকে কি কি কৰিব লাগিব এইখিনি ডিটেইলছ জানিবৰ কাৰণে চেষ্টা কৰোঁ নমস্কাৰ শ্ৰদ্ধা চাৰ বাইদেউসকল এইখন হৈছে ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা অহা এখন বিশেষ চিঠি আৰু এই চিঠিখন এই প্ৰতিখন জিলাৰে ইনস্পেক্টৰ অফ স্কুলসকললৈকে আহিছে আৰু এই চিঠিখনৰ বিষয়বস্তুটো হৈছে যিসকল ছাত্ৰ ছাত্ৰীয়ে স্কলাৰশ্বিপ পাবৰ কাৰণে যোগ্য অৰ্থাৎ আমাৰ যিসকল এছ চি ছাত্ৰ ছাত্ৰী আছে এছ চি ছাত্ৰ ছাত্ৰী বুলি কোৱাৰ লগে লগে আমাৰ সেই ছাত্ৰ ছাত্ৰীসকলে দুটাই স্কলাৰশ্বিপ পায় এটা হৈছে পষ্ট মেট্ৰিক আৰু এটা হৈছে প্ৰি মেট্ৰিক সেই ছাত্ৰ ছাত্ৰীসকলৰ স্কলাৰশ্বিপৰ পোৱাৰ যিটো ব্যৱস্থা তেওঁলোকৰ লাষ্ট ডেটৰ কিন্তু কিছু এক্সটেনশ্যন কৰা হৈছে সেই লৈ এই ছাত্ৰ ছাত্ৰী এই চিঠিখন আহিছে অৰ্থাৎ আমাৰ এছ চি ছাত্ৰ ছাত্ৰীসকলৰ স্কলাৰশ্বিপ পোৱাৰ এই কাৰণে এপ্লাই কৰাৰ যিটো সময় সেইটো ইতিমধ্যে শেষ হৈছে তথাপিও ভাৰত চৰকাৰৰ তৰফৰ পৰা অসমৰ কাৰণে সেইটো এক্সটেনশ্যন কৰা হৈছে আৰু এক্সটেনশ্যন কৰাৰ কাৰণে তেওঁলোকৰ যিটো দুহেজাৰ তেইছ চৌব্বিছ চনৰ কাৰণে এপ্লাই কৰাৰ কাৰণে লাষ্ট ডে'ট ত্ৰিছ ছয় দুহেজাৰ চৌব্বিছ চনৰ তাৰিখ চৌব্বিছ তাৰিখৰ কাৰণে লৈকে বৃদ্ধি কৰা হৈছে এতিয়া যিহেতু আমাৰ জুন মাহ চলি আছে আৰু জুন মাহৰ যিহেতু এতিয়া শেষ হ'বৰ কাৰণে আৰু কেইদিনমান আছে এই আজি যিহেতু ভিডিঅ'টো মই একৈছ তাৰিখে বনাই আছোঁ আৰু যিহেতু সাত আঠ ন দিন আছে গতিকে এইকেইদিনৰ ভিতৰত তেওঁলোকে এপ্লাই কৰিব লাগিব আৰু যিটো আমাৰ ভেৰিফিকেশ্যন কৰিব লাগে দুটা লেভেলত আমাৰ ভেৰিফিকেশ্যন হয় ভেৰিফিকেশ্যন লেভেল ওৱান আৰু ভেৰিফিকেশ্যন লেভেল টু ভেৰিফিকেশ্যন লেভেল ওৱানটো কমপ্লিট কৰিব লাগিব পোন্ধৰ সাত দুহেজাৰ চৌব্বিছৰ ভিতৰত আৰু ভেৰিফিকেশ্যন লেভেলটো কমপ্লিট কৰিব লাগিব একত্ৰিছ সাত দুহেজাৰ চৌব্বিছ তাৰিখৰ ভিতৰত ইয়াক লৈ আমাৰ কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এখন বিশেষ চিঠি আহিছিল আৰু সেই চিঠিখনো মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল এইখন হৈছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা অহা চিঠি এই চিঠিখন চাৰি জুন দুহেজাৰ চৌবিছ তাৰিখে আহিছিল আৰু ইয়াতে সেই কথাখিনি উল্লেখ কৰা হৈছে আৰু এই ত্ৰিছ ছয় দুহেজাৰ চৌব্বিছ তাৰিখটো বা পোন্ধৰ সাত দুহেজাৰ চৌব্বিছ বা একত্ৰিছ সাত দুহেজাৰ চৌব্বিছ তাৰিখ এই গোটেইখিনি কথা ইয়াত উল্লেখ কৰা হৈছে গতিকে আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ইতিমধ্যে যদি কিবা কাৰণত এপ্লাই কৰিছে ভাল কথা আৰু কিবা কাৰণত যদি এপ্লাই কৰিবৰ কাৰণে ৰৈ গৈছে আপোনালোকে এই সাত আঠদিনৰ ভিতৰত এপ্লাই কৰক যাতে ছাত্ৰ ছাত্ৰীসকলে এই চৰকাৰৰ তৰফৰ পৰা বা শিক্ষা বিভাগৰ তৰফৰ পৰা দিয়া যিখিনি সুবিধা সুবিধা এইখিনি ল'বৰ কাৰণে পাৰে আৰু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে তাৰ পৰা কিছু হ'লেও উপকৃত হ'বৰ কাৰণে সক্ষম হয় ধন্যবাদ শ্ৰদ্ধা চাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চ্যানেলটির জৰিয়তে আমি শিক্ষক ছাত্রছাত্রী অভিভাবক আর বিদ্যালয়ৰ কারণে উপযোগী কিছু ভিডিও চেষ্টা করুন আপুনি যদি আজ প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিক প্রেস কৰি থব